वेलकम बैक टू माई यूट्यूब चेनेल नमस्कार मैं धरित्री ब्लग्सले आपलोक स्वागतम जानाइছোঁ सकलोके এতিয়া मैं अकमान टाउनले जाम बेंकलो जाम आमार बेसेरिया ग्रामीण बैंक विकास बेंकলৈ ताते गई किने मैं टाउनলৈको जाम और आज कत कत फुरिब जाम देखाम हा फुरिब जाम माने एने आरो उলাই जाम এতিয়া उलाइছোঁ এতিয়া बाजिছে 3:20 मान बाजिছে उলাই जाम उलाई गई किने टाउनत लग पाइ आছোঁ हा চাই থাকিব ডমিনিয়ন্সত আহিছোঁ খুৱাইছে মোক আজি মই খুৱাইছোঁ না তুমি খুৱাইছা আজি তেওঁ খুৱাইছে আজি খুৱাইছে মোকে খুৱাইছে আজি পামতে খাই লৈছোঁ এবাৰ চাওঁচোন মই খাই পোৱা নাই আজিহে খাম দেই মই সাধাৰণ ল'ৰা আহিছে টাউন ল'ৰা আহি হেল্ল' ঘৰ আহি পালোঁ টাউনৰ পৰা আহি কিনে আপোনালোকে দেখিছে ন মই ডমিনেশ্যন কমাইছিলোঁ ডমিনেশ্যনৰ পৰা মই পিজ্জা কিনি আনিলোঁ পিজ্জা কিনি আনি সকলোৱে খালোঁ চালিয়ে ভুকি আছে দেই তাৰপিছত চাহো খালোঁ খাই কিনে এতিয়া অকণ বহিছোঁ ৰিলেক্স কৰিছোঁ এটা বস্তু চাব মানুহ ফূৰ্তিত আছে ন ফূৰ্তিত আছে না নাই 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 এনেই কৈছে কাৰণ কালি আমাৰ ফাৰ্মৰ আকৌ মুৰ্গী আহিব সেইকাৰণে ফূৰ্তি দিছে হয়গে না এইয়া আকৌ কালি ফাৰ্মৰ মুৰ্গী আহিব আমাৰ নতুনকৈ সেইটো কাৰণে তো ফাৰ্মৰ মুৰ্গীখিনি আহিলে সেইটো নিউ ব্লগত আপোনালোকক দেখাম আজি ব্লগৰ ডিনাৰ কৰালৈকে দেখাম এইটো শ্বৰ্ট ভিডিঅ' সেইটো শ্বৰ্ট ভিডিঅ' তো চাই থাকিব আপোনালোকে মই আপডেটবিলাক অলপ অলপকৈ দি থাকোঁ হেল্ল' জাষ্ট ডিনাৰ কৰি উঠিলোঁ এইমাত্ৰ ডিনাৰ কৰি উঠোঁতে ঠিকে আছিলে তাৰপিছতে মোৰ মাজে মাজে স্পণ্ডলাইটিছৰ অকণ বিষ হয় স্পণ্ডলাইটিছ ডিঙিৰ পিছপিনৰ ৰসটো যোনটো সেইটো এনেকুৱা বিষাইছে তাৰপিছত এতিয়া টেবলেট এটা খাই দিছোঁ টেবলেটটো মই সচৰাচৰ টেবলেট নাখাওঁৱেই এক্সাৰচাইজ কৰোঁ আজি মানে মোৰ গাটোৰ দুখেই মই এক্সাৰচাইজ কৰিব পাহৰিলোঁ ইভিনিং টাইমত তো এতিয়া এনেকুৱা বিষাইছে মানে টেবলেট এটাই আছিলে খাই দিছোঁ খাই কিনে অকণমান বহিছোঁ তাৰপিছত এতিয়া শুই যাম চব ব্লগটো কণ্টিনিউ অলপ অলপকৈ দেখাম কিনো ইমান দেখাই থাকিম আজি ডিনাৰত আপডেটটো দি দিওঁ আজি ডিনাৰত আছিলে সৰু সৰু মাছ মই ভাল পাওঁ তো লৈছিলোঁ ঘৰৰ মুখেদি গৈছিলে তাৰপিছতে আৰু দাংবটি আলু ভাজি আৰু মাছৰ তৰকাৰী চিম্পল আৰু মাছ ফ্ৰাই আছিলে তাৰপিছত বেলেগ কিবা ৰেচিপি বনালে মই আপোনালোকক নিশ্চয় দেখাম চ' আজিলৈ ব্লগটো ইমানতে সামৰণি কৰোঁ ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব আৰু কাষত থকা বেল আইকনটো টিপি দিব যাতে আহিব লগা ন'টিফিকেশ্যনবিলাক আপোনাৰ সঘনাই পাই থাকে সেইবাবে চ' চি ইউ লাভ ইউ গুড নাইট বাই বাই গাইজ